নমস্কাৰ বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনালোঁ। আৰু আজি ৰাতিপুৱা শোৱাৰ পৰা উঠিয়েই নহয়, মই মানে একেবাৰে আমাৰ বাৰীলৈহে গ'লোঁ আৰু তাতে এয়া কি পালোঁ জানেনে? ভেন্দি। আমাৰ এইহেন বান্দৰৰ ৰাজ্যত আৰু ভেন্দিটোৱেই একমাত্ৰ পাচলি যি নিশ্চিন্ত মনে ডাঙৰ হ'ব পাৰে আৰু আমি দুদিন এদিনৰ পিছত ছিঙি ছিঙি খাই থাকিব। আমাৰ মায়ে দুপৰীয়া খাবৰ কাৰণে যোগাৰ কৰি আছে মৰিচা ঠাৰি। মৰিচা শাকতকৈও বেছি যে মই এই মৰিচা ঠাৰি খাই বিৰাট ভাল পাওঁ। সৰিয়হৰ লগত যে বনাই কি মজা লাগে নহয়। ভেন্দি আৰু মৰিচা ঠাৰিতে কিন্তু মোৰ মন ভৰা নাই দেই। আৰু কিবা শাক পাচলি পাওঁ নেকি? বিচাৰিম এতিয়া বাৰীত। এয়া চাওকচোন কি পালোঁ মই, কণ বিলাহী। কণ বিলাহী খাই বাৰু ভাল পাওঁ লগত যে কণ বিলাহী নক'ব আৰু, তামাম মজা লাগে ন। এইটো যদি এতিয়া আঙুৰৰ থোপা হ'লহেঁতেন মহাৰাণীৰ দৰে কিন্তু মই এনেকৈয়ে খালোঁ। বাৰীত শাক পাচলি বিচাৰি থাকোঁতেই মায়ে সিফালে ল'লে মাছ, সৰু সৰু মাছকেইটা বাচি আছে। মই যে চব কাম ভাল পালেও চবতকৈ বেছি বেয়া পোৱা কাম এইটোৱেই, মই মাছ বাচিলে মাছকেইটা গেলিহে যায়। বাকী আমাৰ মায়ে কৈছে বাচি থকা মাছটোৰ নাম হেনো জাপানী কাৱৈ। মই বোলো দেখুৱাই দেচোন জাপানৰ কাৱৈটো অসমত কেনেকৈ আহিল চাওঁ চাওঁ চাওঁ। আমাৰ গাঁৱত আকৌ ভাওনাও পাতিছে নহয়, পিতা পুত্ৰৰ যুদ্ধ। এয়া আমাৰ আগফালে থকা সত্ৰৰ বৰনামঘৰত ভাওনাৰ আখৰা চাবলৈ বুলি গৈছিলোঁ আমি। আপোনালোককো অকণমান দেখুৱাইছোঁ, চাওকচোন আমাৰ গাঁৱৰ ভাওনাৰ আখৰা। আমি মানে গোটেইকেইজনী আজিকালি সন্ধিয়া সন্ধিয়া সদায় নামঘৰলৈ যাওঁ ভাওনাৰ আখৰা চাবলৈ। এইকেইদিন মানে সন্ধিয়াৰ চাহ কাপো আমি সদায় নামঘৰতে খাই আহিছোঁ আৰু কিন্তু অপেক্ষা কৰি থাকোঁ সন্ধিয়া কেতিয়া হ'ব, নামঘৰলৈ কেতিয়া যাম। ইমান যে ভাল লাগে ভাওনাৰ দিনতো ভিডিঅ' এটা বনামেই। আজিৰ ভিডিঅ'টো বাৰু কেনে পালে? যদি ভাল পালে লাইক কমেণ্ট কৰিব। আজিলৈ যাওঁ দেই, বাই।